নমস্কার, মই দীপক গগৈ। মই বৰ্তমান আছো লখিমপুৰ জিলাৰ বগীনদী ঠাইত, আৰু এই বগীনদীত ১২ দিনীয়া কাৰ্যসূচীৰে মই আহি উপস্থিত হৈছোহি এক বিশেষ আঁচনিৰ জৰিয়তে, যিখন আঁচনি হৈছে গাঁৱৰ মহিলা সবলীকৰণৰ ওপৰত ভাৰত চৰকাৰ অনুমোদিত এখন আঁচনি হৈছে প্ৰধানমন্ত্ৰী জনজাতি বিকাশ মিছন। আৰু এই আঁচনিখনৰ সফল ৰূপায়ণৰ দায়িত্বত আছে ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনিয়াৰশ্বিপ গুৱাহাটী। আৰু যিহেতু মই এই ১২ দিনীয়া কাৰ্যসূচীৰে আহি উপস্থিত হৈছোঁ তেওঁলোকক প্ৰশিক্ষণ প্ৰদান কৰিবৰ কাৰণে, যিহেতু এই ১২ দিনীয়া কাৰ্যসূচীত মই আহি উপস্থিত হৈছোঁ অলংকাৰ প্ৰশিক্ষণ কৰাবৰ কাৰণে, আৰু যিহেতু এই ১২ দিনীয়া প্ৰশিক্ষণটো মই তেওঁলোকক প্ৰদান কৰিম। আৰু তেওঁলোকক এই ১২ দিনীয়া প্ৰশিক্ষণত তেওঁলোকে কি ধৰণেৰে প্ৰশিক্ষণ ল'লে তাৰে দৃশ্য কেইটামান মই আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম। আশা কৰিছোঁ ভিডিঅ'টো উপভোগ কৰি আপোনালোকে ভাল পালে। ধন্যবাদ।